Hello guys, welcome to my YouTube channel. আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম এয়া গ্লোইং মেকআপটো কেনেকৈ কৰিলোঁ। তো লেটছ ষ্টাৰ্ট দ্য ভিডিঅ'। প্ৰাইমাৰ আৰু ফাউণ্ডেশ্যন এপ্লাই কৰা হৈ গ'ল। তো অলমষ্ট আপোনালোকে দেখিছে যে মুখত কেনেকুৱা গ্ল'য়িং এটা আহিছে। তো এতিয়া ইউজ কৰিম আইশ্বেডো পেলেটৰ পৰা ব্ৰাউন কালাৰটো জাষ্ট লাইটলি অলপমান লগাম, যিহেতু গ্ল'য়িং মেকআপ লুক হয়। তো মই নিবিচাৰোঁ যে বহুত বেছি আইটো মানে বহুত বেছি হৈ গ'লে তো আইৰ ওপৰত নজৰটো থাকি গ'লে মুখৰ যিটো গ্ল'য়িং মেকআপটো এনেই গুচি যাব। তো সেইবাবে আইটো বহুত চিম্পল ৰাখিম, জাষ্ট এনেই অকণমান ব্ৰাউন কালাৰটো দি দিছোঁ। আৰু এতিয়া লিপষ্টিক লগাই ল'ম। আৰু মই একো হাইলাইটাৰ ইউজ কৰা নাই, খালি প্ৰাইমাৰ আৰু ফাউণ্ডেশ্যন লগাই কৰিছোঁ। এণ্ড নাও ইটছ ফাইনেল লুক। জাষ্ট আমি কমতে কেনেকুৱা মানে মেকআপ কৰিলেও মেকআপ নকৰা টাইপৰ যিটো গ্ল'য়িং মেকআপটো শ্বেয়াৰ কৰিলোঁ আপোনালোকৰ লগত। তো যদি ভিডিঅ'টো ভাল লাগিছে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব। বাই বাই।